শিৱসাগৰৰ দিখৌমুখৰ এই ভয়ংকৰ পথ দুৰ্ঘটনাৰ খবৰ ইতিমধ্যে সকলোৱে পাইছে। তো এইটো সঁচাকৈ অতি দুখজনক ঘটনা আৰু আজি তেওঁলোকলৈ এটি শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব বিচাৰিছোঁ। তো বন্ধু বান্ধৱীসকল, আমাৰ সকলোৰে এই পৰিচিত হৈ পৰা দুদিনমানৰ পৰা এই পৰিয়ালটো আজি আৰু আমাৰ মাজত নাই। তেওঁলোকৰ যি অন্তিম মৃতদেহ উদ্ধাৰ হৈছে ইতিমধ্যে, যি নদীত তেওঁলোক জাহ গ'ল তাৰ পৰাই উদ্ধাৰ হৈছে, আৰু তাতে আয়তীসকলে, আমাৰ আই মাতৃসকলে নাম গাইছে তেওঁলোকৰ আত্মাৰ সদগতিৰ বাবে। আৰু তেওঁলোকে সৎ কামৰ বাবে গৈছিলে, ভাদ মাহৰ এখনি শৰাই ঈশ্বৰৰ চৰণত অৰ্পণ কৰিবলৈ গৈছিলে। অতি দুখজনক, কিন্তু বিধাতাই সেই ভাগ্যকণ নিদিলে তেওঁলোকক, তেওঁলোকক চিধা লৈ গ'ল হয়তো বৈকুণ্ঠ পুৰিলে অথবা স্বৰ্গলৈ। আমি এই ক্ষেত্ৰত কি ক'ম, ঈশ্বৰৰ সকলো ইচ্ছা, ঈশ্বৰৰ সকলো মহিমা, বা আপোনালোকে যি কয়। তো বন্ধু বান্ধৱীসকল, আজি আমি অকণমান সময় তেওঁলোকৰ কাৰণে প্ৰাৰ্থনা আগবঢ়াওঁ।